এতিয়া ধৰক আমাৰ অলৰেডি যেহেতু আমি আঠটা দলত আছোঁ, গতিকে আঠটা দলে মিলি পেলাই আমি 126টা ছিটতে আমি মানে আমি প্ৰতিদ্বন্দ্বিতা কৰিম। আৰু দলটো আমাৰ সেইটো আমাৰ প্ৰগ্ৰেছিভ ডেম'ক্ৰেটিক এলায়েন্স, আমাৰ গঠবন্ধনটো। আৰু তেজস্বী চাহাব আমাৰ আহিব, তেওঁ ইয়াতে কেম্পেইন কৰিব। অহা 10 তাৰিখে হাগ্ৰামা আমাৰ যিটো BPFৰ যিটো হেৰি আছে, শ্বহীদ দিৱস আছে 10 ফেব্ৰুৱাৰীত, তাত হাগ্ৰামাই তেওঁক নিমন্ত্ৰণ দিছে, তেওঁ 10 তাৰিখে আহি যাব পাৰে যদি তেওঁৰ ফাদাৰৰ কোনো অসুবিধা নহয়। আৰু তেওঁ ইয়াতে অহাৰ কথা আছে, কোকৰাঝাৰৰ যিটো শ্বহীদ দিৱস হেৰি হৈ আছে, হাগ্ৰামাই তেওঁক নিমন্ত্ৰণ জনাইছে। আৰু তাৰপিছত ইলেকশ্যন টাইমত তেজস্বী ইয়াত আহিবই, প্ৰচাৰৰ হেৰিত আহিব, প্ৰচাৰৰ কাৰণে। ইয়াতে ধৰি লওক যিটো এজেণ্ডা আমি হেৰি কৰিছোঁ, সেই এজেণ্ডাখিনিৰ কথা কৈছোঁ যে আমি আমাৰ অৰিজিন হেৰিটো আছিলে, আমাৰ নাগৰিকত্ব সংশোধনীৰ যিটো বিল, আমাৰ যোৱা হেৰিটো ধৰি লওক আমাৰ ৰাজ্যসভাত আমি বিৰোধিতা কৰিছিলোঁ, প্ৰথমতে যাৰ কাৰণে পাছ হোৱা নাছিলে, কিন্তু ছেকেণ্ড টাইম মানে বিশেষ কিছুমান কাৰণত তেওঁলোক বেলেগ বেলেগ কিছুমান দলে বা তেওঁলোকৰ সংখ্যাগৰিষ্ঠ হোৱা ৰাজ্যসভাত হোৱাৰ কাৰণে তেওঁলোকে সমৰ্থন দিয়াৰ কাৰণে আমি নোৱাৰা হৈ গ'লোঁ, বিলটো পাছ হৈ গ'ল। তাৰ লগত আমাৰ এজেণ্ডা এটা থাকিব যে উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ গুৱাহাটী মহানগৰীক ভাৰতবৰ্ষৰ দ্বিতীয় ৰাজধানী হিচাপে ঘোষণা কৰিব লাগে, কাৰণ এইটো এটা যুক্তি আছে। আপোনালোকে জানে যে মই কৈছোঁ অলৰেডি ক'লোঁ যে আপোনাৰ বলিভিয়া ৰাজধানী চুক্ৰে আৰু লাপজি, চিলি ৰাজধানী ছান্টিয়াগো আৰু মানে ছান্টিয়াগোৰ ভল প্ৰাইছো, তাৰপিছত নেডাৰলেণ্ডৰ ৰাজধানী হ'ল আমষ্টাৰডাম আৰু হেগ, ছাউথ আফ্ৰিকাৰ ৰাজধানী হ'ল পিটোৰিয়া আৰু কেপটাউন, মালয়েছিয়াৰ ৰাজধানী কুৱালালামপুৰ আৰু পুত্ৰজায়া, শ্ৰীলংকাৰ ৰাজধানী কলম্বো আৰু জয়বৰ্ধনপুৰে। তে সেই ক্ষেত্ৰত আমি জানো যে গোটেই ভাৰতবৰ্ষখন বিশাল দেশ, গতিকে আমাৰ ৰাজধানী উত্তৰ পূৰ্বাঞ্চলৰ গুৱাহাটীত আমি বিচাৰোঁ, ছেকেণ্ড ৰাজধানী হিচাপে বিচাৰোঁ।